কেবা পাৰো টুইটাৰৰ নিয়ম ভংগ কৰি প্ৰায় 20 মাহ নিষিদ্ধ হৈ থকাৰ পিছত আকৌ টুইটাৰলৈ উভতিল বলিউডৰ অভিনেত্ৰী গৰাকী টুইটাৰে কংগনাৰ একাউণ্টৰ ওপৰত প্ৰতিবন্ধকতা উঠাই লোৱাৰ পিছতে কংগনাই দিলে প্ৰথমটো টুইট আহিবলগীয়া সবে ইমাৰজেন্সিৰ এটা শ্বুটিংৰ ভিডিঅ' আপলোড কৰি কংগনাই লিখিলে হেল্ল' আকৌ টুইটাৰলৈ উভতি ভাল লাগিছে আৰু উল্লেখ কৰি থব লাগিব টুইটাৰৰ হেটফুল কণ্ডাক্ট পলিচি আৰু এবিউচিভ বিহেভিয়াৰ পলিচি ভংগ কৰাৰ বাবে 2021ৰ মে' মাহত মাইক্ৰ' ব্লগিং ছাইটটোৱে স্থায়ীভাৱে বন্ধ কৰি দিছিল কংগনা ৰাণাৱতৰ একাউণ্ট আৰু ইয়া টুইটাৰলৈ আকৌ কংগনা ৰাণাৱতৰ উভতনী যাত্ৰা আনন্দ উল্লাস কৰা দেখিবলৈ পোৱা গৈছে এয়া শ্বুটিঙৰ এটা স্থলীৰ পৰা তেওঁ ভিডিঅ' আপলোড কৰিছে একেলেথাৰে কেইবাবাৰো টুইটাৰৰ নিয়ম ভংগ কৰি প্ৰায় 20 মাহ নিষিদ্ধ হৈ থকাৰ পিছত আকৌ টুইটাৰলৈ উভতিছে বলিউডৰ অভিনেত্ৰীগৰাকী টুইটাৰৰে কংগনাৰ একাউণ্টৰ ওপৰত প্ৰতিবন্ধকতা উঠাই লোৱাৰ পিছতে প্ৰথমটো টুইট দিছে তেখেতে আহিবলগীয়া ছবি ইমাৰজেঞ্চিৰ এটা শ্বুটিঙৰ ভিডিঅ' আপলোড কৰিছে কংগনাই আৰু লগতে লিখিছে হেল্ল' আকৌ টুইটাৰলৈ উভতি ভাল লাগিছে টুইটাৰৰ হেডফুল কণ্ডাক্ট পলিচি আৰু এবিউচিভ বিহেভিয়াৰ পলিচি ভংগ কৰাৰ বাবে 2021ৰ মে' মাহত মাইক্ৰ' ব্লগিং ছাইটটোৱে স্থায়ীভাৱে বন্ধ কৰি দিছিল কংগনা ৰাণাৱতৰ একাউণ্ট অচিৰে হয়তো